পুরা বেশি চুলি নাথাকে এনেকে। গুড মর্নিং এভরিওয়ান, এটা নতুন ব্লগত আপনার সকলকে মই স্বাগতম জানাইছো। এতিয়া মই ৰাতিপুৱা 6টা বজাতে মেকআপ কৰিবলৈ গৈ আছোঁ, কাৰণ আজি আমাৰ শ্ব' এটা আছে। কি শ্ব' মই আপোনালোকক দেখুৱাই আছোঁ, মোৰ ব্লগটো শেষলৈকে চাই থাকিব। আহি পালোহি মই জুলাইবাৰ ফ্লেটত। এয়া আমি এতিয়া মেকআপ কৰিম। এয়া জোনালী বা, জোনালী বাৰ মেকআপ আজি মই ফাৰ্ষ্ট লওঁ। মেকআপ হৈ আছে আৰু অলপ পাছত কমপ্লিট হ'ব মোৰ মেকআপ। ৱা জোনালী বা, মই হাফ মেকআপ। চ' মোৰ মেকআপ এতিয়া কমপ্লিট হৈ গ'ল আৰু হেয়াৰৰ কাম বাকী আছে। এফালে এতিয়া শ্যামন বাৰ মেকআপ চলি আছে, অলপ পাছত চবৰে মেকআপ হ'লে আমি ওলাই যাম আৰু। এতিয়া প্ৰচেণ্টৰ মেকআপ চলি আছে, জোনালী বাই কৰি আছে আৰু অলপ পাছতে আমি ওলাম আৰু ইয়াৰ পৰা। ৰেডি হৈ গ'লোঁ। এয়া শ্যামন বাই ৰেডি হৈ আছে। এয়া অসমৰ জানমণি, আপোনালোকে অলপ পাছত চাবলৈ পাব তেওঁৰ নৃত্য। এয়া ৰেডি হৈ আছে। বেছি চুলি নাথাকে। এয়া মোৰ ফাইনেল লুক, মই এতিয়া ৰেডি হৈ গ'লোঁ। খুব সুন্দৰকৈ মেকআপ কৰিলে জোনালী বাই, আৰু এযোৰ মিচিং মেখেলা চাদৰ পিন্ধিছোঁ আৰু লগতে খুব সুন্দৰ জুৱেলাৰী কিনিছোঁ মই প্ৰজাপতি অসমীয়া জুৱেলাৰীৰ পৰা। পল্লৱী বাই মোক খুব সুন্দৰ সুন্দৰ জুৱেলাৰী দি পঠিয়াইছে, তাৰবাবে বা মই বহুত বহুত ধন্যবাদ জনাইছোঁ। ৰীল বনাই আছে তেওঁলোকে, ৰীল বনাই ৰীল বনাই দিয়ক। আমি এতিয়া ওলালোঁ শ্ব'লৈ যাবলৈ, জোনালী বাৰ ঘৰৰ পৰা। আমি চব এতিয়া ৰেডি হৈছোঁ। বাই বাই বাই, আপোনালোকে অলপ পাছত ভিডিঅ'বোৰৰ সকলো আপডেটছ দি থাকিম। আমাৰ যাত্ৰা আৰম্ভ খানাপাৰালৈ। ইতিমধ্যে অনুষ্ঠান আৰম্ভ হৈছে। এয়া ষ্টেজত প্ৰসেনজিত আৰু শ্যামন বাৰ নৃত্য। চাদৰযোৰত মই গোটেইখিনি ভিডিঅ' আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, কাৰণ মই নিজেও ব্যস্ত হৈ আছিলোঁ। কিবাকে অলপ ভিডিঅ' বনাই দিলে আৰু কোনোবাই, চাওকচোন আপোনালোকে কেনেকুৱা পাই জনাব।
ভিডিওলৈ মই আহি আছোঁ আপোনালোকৰ ওচৰলৈ চাই থাকিব নিৰ্মালিজ গেলাৰীত।